আরে কি কৰি দিছে ধেমালি বুলি ভাবিছে নেকি আপোনালোকে আরে আরে ইমান খং কি হল নোকোৱা নেকি আরে এই এয়ারলাইনে বেছি কৰিছে আৰু টিকেট কেনসেল কৰা হয় দুমাহৰ বেছি হৈ গল ঠিক আছে কিন্তু ফেয়ার রিফান্ডৰ নামত কাস্টমার কেয়ারৰ এটাই উত্তর আহে ম্যাডাম রিফান্ড না প্রসেসত আছে বাস ইমানে কথা টেনশন নলবা এই মাত্র এনসিএসৰ 1915 নম্বৰত কল কৰা কমপ্লেইন ৰেজিষ্টাৰ কৰা আৰু তাৰ পাছত চাবা এনসিএস অ এনসিএস মানে ন্যাশনেল কনজিউমার হেল্পলাইন ইয়াৰ এটা নম্বৰ আছে 1915 অর্থাৎ 1915 আৰামত ঘৰতে বহি বহি ইয়াত ফোন কৰা নিজৰ প্ৰবলেম কৈ কমপ্লেইন ৰেজিষ্টাৰ কৰা আৰু চাবা আন্দামান আৰু নিকোবাৰ আইলেণ্ডত পোৰ্ট ব্লেয়াৰত এনেকুৱা এটা ঘটনা ঘটিছিল য'ত উপভোক্তাই এয়াৰ টিকেট কেনচেল কৰি ৰিফাণ্ড বিচাৰিলে ৰিফাণ্ড নোপোৱাত উপভোক্তাই ই দাখিল পৰ্টেলৰ দ্বাৰা উপভোক্তা আয়োগত কেছ দাখিল কৰিলে তাত তেওঁ ৰিফাণ্ডেই নহয় বৰঞ্চ সুত আৰু মানসিক অশান্তি আৰু মোকদৰমাৰ খৰচো পালে আহা নেশ্যনেল কনজিউমাৰ হেল্পলাইনৰ উপৰিও তুমি নিজৰ কেছ ই দাখিলৰ দ্বাৰাও ৰেজিষ্টাৰ কৰিব পাৰা এয়া চোৱা দেখিলা যদি ইয়াৰ পাছতো ৰিফাণ্ড নোপোৱা তেতিয়া মোৰ নামো গুলকি নহয় উপভোক্তা নিজৰ অধিকাৰ ৰক্ষাৰ বাবে সদায় মনত ৰাখিব NCH 1915 আৰু ই দাখিল পৰ্টেল জাগা গ্ৰাহক জাগা জাগো গ্ৰাহক জাগো জাগো গ্ৰাহক জাগো